এটি ফাগুনৰ কবিতাৰ ৰাগী। মোৰ কবিতাৰ ছন্দ বুজি নাপালেও তাই কবিতা ভাল পায়। মোৰ কাহিনীৰ আঁৰৰ অৰ্থ নুবুজিলেও মোৰ উপন্যাসৰ কাহিনী শুনি শুই পৰে তাই। তাই ভাল পায় ফাগুন আৰু ভাল পায় জোনাকক। মোৰ উপন্যাসৰ পৃষ্ঠাবোৰ কেতিয়াবা লুটিয়াই চাই তাই। মোৰ কলমে উঠে সাৰ পাই তাইৰ মুখনি চাই। মাঘত ফাগুনৰ খবৰ সোধে তাই। চতৰ লঠঙা দেৱদাৰুলৈ চাই বসন্তলৈ বাট চাই ৰয় তাই। নিশাৰ আকাশত তৰাৰ মেলা ভাল পোৱা তাই আঘোণৰ কুঁৱলীকো হেনো বৰ ভাল পায়। উকা কাগজত ৰং বোলাই হেনো বৰ ভাল পায় তাই। যাযাবৰী সৰাপাত গছকি গৈ নীৰৱে তাইক চাই বৰ ভাল পাওঁ। আইৰ আচলত মূৰ থৈ এখন টেক জিৰাই তাইক পোৱা হেন পাওঁ। কাষ চাপিব খুজিলেও মৰিচিকাহে মাথো পাওঁ। সেয়ে তাইক দূৰৰ পৰাই চাওঁ, মাথো থৰ লাগি চাওঁ। সঁচাই তাইক বৰ ভাল পাওঁ।